মনত অদম্য সাহস আৰু কিবা এটা কৰাৰ হেঁপাহ, ইচ্ছা পুৰুষৰ সমানে সমানে খোজ মিলাই নিজে আগুৱাই যোৱাৰ লগতে আন বহু মহিলাক এক পথ দেখুৱাৰ, যি কামত সাধাৰণতে অসমৰ মহিলাসকলক নিয়োজিত হোৱা দেখা নাযায়, তেনে এক কাম বাছি ল'লে এইগৰাকী যুৱতীয়ে। অটোমোবাইল ছেক্টৰত এগৰাকী সুদক্ষ টেকনিচিয়ান হৈ আকাশ চোৱাৰ মন যুৱতীগৰাকীৰ। অটোমোবাইল ছেক্টৰৰ যিসমূহ টেকনিকেল কাম কাজ, সেই কাম কাজসমূহত সাধাৰণতে পুৰুষসকল জড়িত হৈ পৰা দেখিবলৈ পোৱা যায়। কিন্তু আজি আপোনালোকক আমি এক ব্যতিক্ৰমী দৃশ্য দেখুৱাম। এগৰাকী যুৱতী জড়িত হৈ পৰিছে এই যি অটোমোবাইল ছেক্টৰৰ টেকনিকেল কাম কাজ, সেই কাম কাজসমূহত জড়িত হৈ পৰিছে। মহানগৰীৰ আৰ্জি বৰুৱা পথৰ সুন্দৰপুৰস্থিত লুইট অটোমোবাইলছত কৰ্মৰত এগৰাকী যুৱতী, যাৰ আছে অদম্য উৎসাহ তথা হেঁপাহ। আমি পোনে পোনে তেওঁৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। তোমাৰ নামটো? মোৰ নাম শ্ৰীমতী দীপা দাস আৰু ঘৰ ঢেকীয়াজুলি পানবাৰী বাগানত। তাৰপিছত মোৰ পাপাৰ নাম শ্ৰীযুত শান্তি দাস, মাৰ নাম শ্ৰীমতী মণিকা দাস। তুমি ক'ত পঢ়িছিলা? মই ঢেকীয়াজুলি গাৰ্লছ হাইস্কুলত পঢ়িছোঁ। আৰু অটোমোবাইল, এইটো যিটো অটোমোবাইল ট্ৰেনিংটো মই গুৱাহাটী ডন বস্কো টেকনিকেল স্কুলত পঢ়িছোঁ। মোৰ ছাৰৰ নাম হৈছে শ্ৰী নয়নজ্যোতি কলিতা। এই কামৰ সৈতে কেতিয়াৰ পৰা জড়িত হৈ পৰিল? মই 10 মান্থটো ডন বস্কো টেকনিকেল স্কুলত ট্ৰেনিং লৈছোঁ। তাৰপিছত এইটো 6 মান্থ আমাৰ ট্ৰেনিং চলি আছে, অন জব ট্ৰেনিং। ট্ৰেনিং কৰি আছে? হয়, ট্ৰেনিং কৰি আছোঁ। আৰু যিহেতু অন্যান্য বহুতো ক্ষেত্ৰসমূহ আছিল, বিশেষকৈ দেখা পোৱা যায় এই যিটো ছেক্টৰ সেইটোত পুৰুষসকল বেছিকৈ আগ্ৰহী হয়, কিন্তু এগৰাকী নাৰী হৈ পেলাই আপোনাৰ এই কাম কাজৰ প্ৰতি আগ্ৰহ কেনেকৈ জন্মিল? মই মানে বাইক বহুত ভাল পাওঁ, তাৰপিছতে ঘৰতো গাড়ী চাড়ী থকাৰ কাৰণে। এতিয়া ল'ৰাবিলাকে খালি কৰি থাকিলে নহ'ব নহয়, ছোৱালীওতো আগবাঢ়ি যাব লাগিব। পুৰুষৰ সমানে সমানে এগৰাকী নাৰী আগবাঢ়ি যোৱাটো আৰু মোৰ ভাল লাগে। আৰু এইটো কাম কৰি শিকি ভাল লাগে, কৰিও ভাল লাগে। তাৰপিছত মোৰ বহুত ইচ্ছা আছে আৰু এইটো শিকিবৰ কাৰণে। সেইটোৰ কাৰণে চবে মোক হেল্পো কৰে, দাদাহঁতেও হেল্প কৰে। প্লাছ মানে কি, এনে ছোৱালী মানুহ যদি অটোমোবাইল ছেকশ্যনত কৰে তেতিয়াহ'লে তাক মানে কি এনেকুৱা ট্ৰেইনিং বাইকৰ কাম কৰিবৰ কাৰণে নিদিয়ে, কোনো জেগাতে নিদিয়ে। হয়তো ৰিচেপশ্যনত ৰাখে, নহ'লে বা কলিঙত ৰাখে, এনেকুৱা বহুত জেগাতে মোকো কৈছিলে, ৰিচেপশ্যনত বা কলিঙত এনেকুৱা কৈছিলে। মই কৰিব পাৰিলোঁ হয়, কিন্তু মোক কাম শিকিবৰ কাৰণে বহুত ইচ্ছা আছে। আৰু যিহেতু 10 মান্থ মই ট্ৰেইনিংটো তাত কৰিছোঁ, তো মই যোনটো ট্ৰেইনিং কৰিছোঁ এইটো কাম পূৰা শিকি ল'লে মোকো ভাল লাগিব, এটলিষ্ট মোৰ ঘৰৰ মানুহকেইটাকো ভাল লাগিব। আৰু ইয়াত যে মই মানে ছাৰক বহুত মানে ধন্যবাদ জনাইছোঁ, আমাৰ মেনেজাৰ ছাৰক যে মোক টেকনিচিয়ান কৰিব দিছে, সেইটোৰ কাৰণে তেওঁক বহুত বহুত ধন্যবাদ। মা দেউতাৰ এই ক্ষেত্ৰত তাৰমানে কেনেকুৱা কি সহায় সহযোগিতা আছে? মোৰ ঘৰৰ চবেই মোক ছাপোৰ্ট কৰে, মোৰ পাপা মা দাদা বৌ যিমান আছে আৰু চবেই ছাপোৰ্ট কৰিছে। কৈছে আৰু ইহঁতে, তোৰ যদি কৰিব ইচ্ছা আছে তেতিয়াহ'লে তই কৰ, এনেকৈ কৈছে আৰু। সেইটোৰ কাৰণে আজি ঘৰৰ চবেই ছাপোৰ্ট কৰাৰ কাৰণে মই ইমান দূৰ আগবাঢ়িব পাৰিছোঁ। এইটো ক্ষেত্ৰক বাদ কৰি পেলাই আৰু কি কি তোমাৰ তাৰমানে আগ্ৰহ আছে, কিহৰ প্ৰতি আগ্ৰহ আছে? এনেইতো কম্পিউটাৰ নলেজ আছে, তাৰপিছত চিলাই মেচিনো কৰোঁ, তাৰপিছত ইফালে পঢ়া হাই ছেকেণ্ডেৰী পাছ আছে, আৰু মানে চব এনে বেলেগ লেংগুৱেজ শিকিবৰ কাৰণে আৰু নতুন নতুন বস্তু শিকিবৰ কাৰণে মানে মই বহুত ভাল পাওঁ। আচলতে এইটো তোমাৰ সৰুৰে পৰা এই আগ্ৰহটো আছিলনে নে হঠাৎ এইটো জন্ম হৈছে? সৰুৰে পৰা বাৰু নাছিলে, কিন্তু শুনিছোঁ না অটোমোবাইলত খালি ল'ৰাকেইটাই কৰে ল'ৰাকেইটাই কৰে, সেইটোৰ কাৰণে মই ভাবি চালোঁ আৰু ময়ো কৰি চাওঁচোন। তাৰপিছত এডমিশ্যন কৰাৰ পিছত তাতো স্কুলতো মই, আমি 23টা ষ্টুডেণ্ট আছিলোঁ না, 23টা ষ্টুডেণ্টৰ মাজত মই অকলে ছোৱালী আছিলোঁ, বাকী গোটেইকেইটা ল'ৰা। মানে ল'ৰাক প্ৰত্যাহ্বান জনাই তুমি এই ক্ষেত্ৰখনত আগুৱাই আহিছা নেকি? মই ক'ব বিচাৰিছোঁ যে ল'ৰাকেইটাই খালি কৰিব নোৱাৰে, ছোৱালীও কৰিব পাৰে। ল'ৰাৰ সমানে সমানে যুৱতীসকলো বা মহিলাসকলো আগুৱাই যাব লাগিব নেকি? আগুৱাই যাব লাগিব।
আৰু কি কবা জি সকল ইয়াৰ প্ৰতি আগ্ৰহী তথাপিও কিন্তু তেওঁলোকে লাজ কৰে বা শংকা কৰি পেলাই এই ক্ষেত্ৰখনত আগুৱাই আহিব নিবিচাৰে সেই সকলৰ প্ৰতি তুমি কি কবা লাজ কৰিব নালাগে কাৰণ কাম শিকিবৰ কাৰণে লাজ কৰিলে কামটো আমি কেতিয়াও শিকিব নোৱাৰিম না প্ৰথমতে মই আহিছোঁ তেতিয়া মোকো সবেই কৈছে যে তই এনেকৈ আৰু ল'ৰাৰ মাজত কৰি আছ মই কৈছোঁ এইটো নিজৰ ওপৰৰ কথা এতিয়া সবে মোক ভনী হিচাপতে মানে মই ইহঁতক দাদা হিচাপতে মানে কিবা এটা নোৱাৰিলে ইহঁতে আহি পেলাই মোক হেল্প কৰি দিয়ে আৰু ইহঁতে হেল্প কৰি আছে বুলি মই ইমান আগুৱাব পাৰিছোঁ সব জেগাতে তেনেকুৱা নহয়তো মানে কি নিজৰ এটা ইচ্ছা হ'ব লাগে যেতিয়া নিজৰ ইচ্ছা থাকে তেতিয়াহ'লে মানুহ সব কৰিব পাৰে আৰু যোনে যি কওক আমি আগুৱাই যাবৰ কাৰণে সবে আমাক মানে কি বহুত মানুহে বহুত কিবা কথা ক'ব এয়া কথা নুশুনি আৰু আগুৱাই যাব লাগে আৰু নিজৰ লক্ষ্যত আগুৱাই যাওক দীপা দাস কৰ্মৰে তেওঁ আদৰ্শ হওক বহুতৰ নৰ্থ ইষ্ট নাওৰ পৰিয়ালৰ তৰফৰ পৰা দীপালৈ জনাইছোঁ শুভকামনা